Basil lecture আজি 10 আজি হল 27 থেকে 20 lecture is 10 okay. So uncertainty principle আমি start কৰিছিলো okay web packet second দিয়ে আমি বুজিছিলো এটো এতিয়া তোমালোকৰ এটা হেৰি আছে ফৰ্ট এক্সপেৰিমেন্ট আছে গামা ৰে দি কোর্স so আমি যদি স্টার্ট করো ধরা এটা টাইপ কাইন্ড অফ মাইক্রোস্কোপ আছে ওকে ইয়াত এটা আই পিস আছে যত চকু দি চাব লাগে ধৰা এন্ড ইয়াত তোমাৰ মেইন লেন্স আছে এন্ড সাম অবজেক্ট ইয়াত আছে যেটো আমি দেখি আছো এতিয়া মাইক্রোস্কোপৰ ৰিজলভিং পাৱাৰ তোমালোকে অপটিক্সত পাইছা ফৰ্মুলাটো ডাইৰেক্টলি হল ৰিজলভিং পাৱাৰ some are they defined some yes some delta x yes some let's say a resolving power 1.22 lambda by 2 sin epsilon by 2 hol jot object to ase a full angle to epsilon so a to epsilon the resolving power ki resolving power to hol dhora tomar দুটা অবজেক্ট আছে ওকে ইন প্রিন্সিপল অবজেক্ট দুটা পয়েন্ট পার্টিকল হলেও আমার অ্যাকচুয়ালি দুটা যদি বহুত উচৰত থাকে ক্যামেরাত আমি সার্টেন রেজোলিউশনত দেখি পাম রাইট সার্টেন রেজোলিউশন হ'ব সো বহুত ধৰা আগৰ ক্যামেৰাবিলাক ভিজিএ ক্যামেৰা আছিল তাত পিকচাৰ্ছ বিলাক কেনেকুৱা আছিল অলপ দূৰৰ পৰা ফটো ললে আঙুলি বিলাক একেলগতে মিলি যায় তেনেকুৱা টাইপৰ ৰাইট মানে বহুত বেছি ৰিজলভিং সো দুটা আঙুলি ৰিজলভ কৰিব নোৱাৰে একেলগতে লাগি যায় টাইপৰ এজ ইফ এটা আঙুলি তেনেকুৱা হৈ যায় সো তাৰ মানে হল বেসিক্যালি এটা পয়েন্ট পার্টিকল যদি থাকে আমি হেইটো এক্স্যাক্টলি এজ এ পয়েন্ট দেখিব নোৱাৰো এটা সার্টেন রেজোলিউশন আছে সো ইট ইজ বহুত ভাল ক্যামেরা হয় বহুত বেশি রেজোলিউশনৰ হয় দেন মেবি এনেকুৱা দেখিম যদি বহুত বেয়া রেজোলিউশন যদি হয় মেবি এটা ব্লক টাইপৰ মানে মিডলত বহুত ব্ৰাইট তাৰপিছত অলপ কম ব্ৰাইট দেন এনেকুৱা এটা কিবা বস্তু দেখিবা তোমালোকে হয়নে পয়েন্ট পার্টিকল দেখিব নোৱাৰো এৰ রেজোলিউশনৰ ওপৰত ডিপেন্ড কৰে কিমান ক্রিস্টাল ক্লিয়ার এটা পিকচার কিমান ক্রিস্টাল ক্লিয়ার হয় তাৰ মানে কি পিকচারটোৰ ইচ এন্ড এভরি পয়েন্ট ধৰা এটা বডিত ইচ এন্ড এভরি পয়েন্ট আছে এই লাইন আছে এইবিলাক কিমান শার্প আহিব এটো মানে বেছি রেজোলিউশন বেয়া মানে এইবিলাক শার্প না আহে অলপ ব্লাৰি থাকিব ৰাইট সো এটা পয়েন্টৰ এইটো যদি হয় আন এটা পয়েন্টৰ সিমিলারলি হ'ব রাইট এনেকুৱা টাইপৰ থাকিব সো তাৰ মানে ৰিজলভিং পাৱাৰ আমি কেনেকুৱা ডিজাইন কৰিব পাৰো দুটা পয়েন্ট কিমান ক্লোজ লৈকে আহিব পাৰে যে দুটা পয়েন্ট আমি দুটা পয়েন্ট বুলি গম পাম বহুত বেছি ক্লোজ যদি আহি যায় ধৰা ইয়াত আহি গৈছে দেন দুটা পয়েন্ট আছে নেকি এটা পয়েন্ট আছে আমি বুজিব নোৱাৰো ৰাইট এট দ্যাট পয়েন্ট আমি ৰিজলভ কৰিব নোৱাৰো সো আপ টু দ্য পয়েন্ট ধৰা এটা পয়েন্ট লৈকে আছে যেটো এনেকুৱা টাইপৰ থাকিব যেন ওকে তুমি ক'বা ওকে এইটো দুইটা পয়েন্ট ওকে সো এইটোৰ যদি ব্ৰাইটনেস তুমি প্লট কৰা যে কোনো এটা পার্টিকলৰ ডিস্টেন্সৰ লগত ওকে
দুটাৰ মাজৰ ডিষ্টেঞ্চ ধৰা আছে চাৰ্টেইন r আৰু ইয়াত ধৰা ব্ৰাইটনেছ প্লট কৰি আছোঁ দেন কেনেকুৱা হ'ব এটা পইণ্ট যদি ইয়াত r1ত থাকে আন এটা যদি r2ত থাকে চ' ইয়াৰ ব্ৰাইটনেছ টু চেণ্টাৰ য'ত আছে পাৰ্টিকলটো একচুৱেলি য'ত আছে তাত কি হ'ব মেক্সিমাম ব্ৰাইটনেছ হ'ব আৰু ছাইডত অলপ ব্লাৰি থাকিব ৰাইট ইনফেক্ট আউট অফ ফ'কাছ কৰি চাবা তেনেকুৱা টাইপৰ হয় দেন আন এটা পইণ্ট r2ত আছে তাত ব্ৰাইটনেছ বেছি হ'ব ছাইডত ব্ৰাইটনেছ এনেকুৱা কমি আহিব ৰাইট নাও এই দুটা পইণ্ট তুমি ওচৰত লৈ আহিছা লৈ আহা লাহে লাহে এনেকুৱা হ'ব r2 ইয়াত আছে পইণ্টটো একচুৱেলি ইয়াত আছে বাট পইণ্টটো আমি অলপ ব্লাৰি দেখিম ৰেজলিউশ্যনৰ কাৰণে নাও এনেকুৱা ওচৰত আনি কিমান ওচৰত আহিবা আপ টু দিছ পইণ্ট দেন সঁচাকৈ আমি ক'ব পাৰিম নেকি দুটা বেলেগ বেলেগ পইণ্ট নেকি এটাই পইণ্ট that formula is this যদি চাম lambda wavelength of light of তোমার মাইক্রোস্কোপটো ফাংশন কৰে প্ৰতিটা মাইক্রোস্কোপৰ কি হয় এটা পার্টিকুলার ফ্রিকুয়েন্সি থাকে ফর এক্সাম্পল ইলেকট্রন মাইক্রোস্কোপ আছে এইবিলাকত লাইট নহয় ইলেকট্রন ইউজ কৰা হয় নর্মাল বায়োলজিক্যাল এইবিলাক মাইক্রোস্কোপবিলাক আছে ভিজিবল লাইট ইউজ কৰে তেনেকুৱা টেলিস্কোপকো যেনেকুৱা এটা পার্টিকুলার ওয়েভলেংথত ই বেছি পাৱাৰফুল ফর এক্সাম্পল জেমস ওয়েব স্পেস টেলিস্কোপ তোমালোকে পাইছা রাইট এইটো ইনফ্রারেডত কাম কৰে হাবল টেলিস্কোপ বেলেগ ফ্রিকুয়েন্সিত কাম কৰে সো তেনেকুৱা এটা মাইক্রোস্কোপ ধৰা সেইটো যদি ল্যাম্ডা ওয়েভলেংথৰ লাইট হয় লাইট দি যদি অবজেক্টটো তুমি দেখি আছা দেন সেই ওয়েভলেংথৰ কাৰণে রেজলিউশন এটা হ'ব বেলেগ ওয়েভলেংথৰ কাৰণে রেজলিউশন বেলেগ হ'ব ডিপেন্ডিং অন কোনটো লাইট দি তুমি অবজেক্টটো চাই আছা রাইট ইয়াত অবজেক্টটো ৰাখিছা ইয়াত লাইট দিছা সেই লাইটটো ক্ৰছ কৰি আহি আছে তোমাৰ মাইক্রোস্কোপত কালেক্ট হৈ আছে তুমি দেখিছা অবজেক্টটো তো ল্যাম্ডা যদি হয় ওয়েভলেংথ আৰু এপসিলন যদি হয় অবজেক্টটোৰ লগত কিমান এংগল কৰিছে তোমাৰ ফিল্ড লেন্সে সন্মুখৰ দেন আমাৰ ইমানখিনি ডিষ্টেন্স এইটো ক্যালকুলেট কৰি চাবা যিমান হয় যদি ধৰা সার্টেন দিস হয় আর দেন ইমানখিনি ডিষ্টেন্স লৈ আহিলে তোমাৰ মাইক্রোস্কোপে ক'ব পাৰিব যে হয় এইটো দুটা পইণ্ট তাত কি ওচৰত আনিলে ক'ব নোৱাৰে দ্যাট ইজ ৰিজলভিং পাৱাৰ ৰাইট এইবিলাক ডেৰিভেশ্যন ফেৰিভেশ্যন অপটিক্সত কৰিছা সিম্পল সো নাও ইয়াত আমি কি কৰিম এতিয়া আমি ট্ৰাই কৰি আছো যে এনেকুৱা মাইক্রোস্কোপ যদি হয় মাইক্রোস্কোপৰ পৰা আমি পাৰিম নেকি আনসাৰ্টেনিটি প্ৰিন্সিপলৰ এটা ফিল পোৱাৰ অৰ এক্সপেৰিমেন্টাল কিবা ৰিজন হ'ব পাৰে নেকি আনসাৰ্টেনিটি প্ৰিন্সিপলৰ ফাৰ্স্ট আমি সেইটো চাম সো ধৰা এটা পাৰ্টিকল মই ইয়াত ৰাখিছো সাৰ্টেন ইলেক্ট্ৰন অৰ সামথিং এণ্ড আমি কি ধৰি লৈছো ওকে আনসাৰ্টেনিটি প্ৰিন্সিপল মেবি হৈ আছো এনে নাই মেবি এইটো পাৰ্টিকলৰ মেজাৰমেণ্টৰ কাৰণে হয় ইন দ্য সেন্স যে ইয়াত ইলেক্ট্ৰন এটা আছে ধৰা ওকে ইলেক্ট্ৰনটো গৈ আছে কোনো ফালে গৈ আছে তেতিয়া তুমি চাই আছা মাইক্রোস্কোপ দি নাও ইলেক্ট্ৰনটোৰ এট দ্যাট মোমেন্টাম এটা আছিল পি ই গৈ আছিল সাম ডিৰেকশ্যনত ধৰা এনেকুৱা গৈ আছে তুমি এনেকুৱা দেখি আছা এট দ্যাট মোমেন্ট কি হ'ল যেহেতু মাইক্রোস্কোপ দি আমাৰ চাব লাগিব এণ্ড মাইক্রোস্কোপ দি চোৱা মেজাৰ কৰা মানে কি এটা লাইট দি তাত কি কৰিব লাগিব পোহৰ দিব লাগিব ৰাইট এণ্ড পোহৰ মানে কি এটা লাইট ফ্লাশ কৰিব লাগিব তাৰ ওপৰত ফ্ল্যাশ আৰু সেই লাইটটো কি হ'ব এটা ফোটন হ'ব সার্টেন তোমার টর্চ যদি হয় ইয়াত তো মানে কি এই ফোটনবিলাকে আহি মাৰিব মাৰি কি হ'ব স্কেটাৰ হৈ
বেলেগ বেলেগ ফালে যাব ৰাইট এইটোত লাগি যিকেইটা আমাৰ লেন্সৰ ভিতৰত আহি সোমাব সেইকেইটা কালেক্ট হৈ আমি দেখি পাম ইলেক্ট্ৰনটো দ্যাটছ দ্য পইণ্ট ৰাইট এতিয়া এই পইণ্টটো যদি কিবা এটা হাৰ্ড ডাষ্ট পাৰ্টিকল হয় দেন ফাইন ডাষ্ট পাৰ্টিকলত লাইটে ফটনে আৰু কি কৰিব অ'কে বাট এইটো ইলেক্ট্ৰন মনত ৰাখিবা চ' ইলেক্ট্ৰন এটাত যদি ফটনে আহি মাৰে কি হয় আমি জানো কি হয় কি কৰিছোঁ লাষ্ট কম্পটন স্কেটাৰিং ক্লাছত এটা বিলিয়াৰ্ড বলৰ নিচিনা মাৰে ইলেক্ট্ৰনটো কি হয় তাৰ মোমেণ্টাম চেঞ্জ হৈ যায় ৰাইট এজ ইফ মানে আন এটা বলে আহি মাৰিছে তো এই ফোটন যে ইলেক্ট্ৰন যে ইফালে গৈ আছিল চাৰ্টেন মোমেণ্টাম পি লৈ তেতিয়া ধৰা এটা ফোটনে আহি এনেকুৱা খুন্দা মাৰিল তাৰ আগৰ মোমেণ্টামটো থাকিব নেকি নাথাকে ৰাইট চেঞ্জ হৈ যাব তাৰমানে যদি তুমি এতিয়া পইণ্টটো হ'ল তাৰমানে তুমি যদি এতিয়া মেজাৰ কৰা চ' চেম মোমেণ্টাম পাবা নেকি ইলেক্ট্ৰনৰ আমিতো মাইক্ৰস্কোপ দি পজিশ্যনো পাম মোমেণ্টামো পাম কেনেকুৱা পাম ইয়াত আছিল ইলেক্ট্ৰনটো এতিয়া ইয়াত আছে এনেকুৱা ডিৰেকশ্যনত গৈছে সেইটোৰ পৰা কি পাম মোমেণ্টামৰ আইডিয়া পাম ৰাইট এণ্ড একজেক্টলি ক'ত আছে এট দিছ মোমেণ্ট সেইটোতে আমি পজিশ্যন পাম ন পইণ্ট হ'ল তুমি ইলেক্ট্ৰনটো বিচাৰিছা যে মই তাৰ পজিশ্যনটো ক'ত আছে সেইটো মোৰ মানে সেইটো খুজি আছে বাট এইটোৰ কাৰণে যিটো লাইট ইউজ কৰিছা সেই লাইটেই তাক ডিষ্টাৰ্ব দি আছে হয়নে তুমি ভাবিছিলা অ'কে প্ৰিচাইজলি মই হেৰি মেজাৰ কৰিম ক'ত আছে মেজাৰ কৰিম প্ৰিচাইজলি যদি ক'ত আছে মেজাৰ কৰিব লাগে দেন ভালকৈ পোহৰতো দিব লাগিব ৰাইট এণ্ড বেছি প্ৰিচাইজলি মেজাৰ কৰিব লাগিলে এইটো কি এইটো কম হ'ব লাগিব চোৱা ৰিজলিউশ্যন মানে কি ৰিজলভিং পাৱাৰ মানে কি যিমান ওচৰত লৈ আহিলেও কেমেৰাই তোমাক কৈ দিব এইটো দুটা পইণ্ট ৰিজলিউশ্যন বেয়া মানে বহুত দূৰত থাকিলেও কেনেকুৱা মিক্স ব্লাৰ হৈ দুটা পইণ্ট মিক্স হৈ যাব ৰাইট তাৰমানে এইটো আমাৰ সৰু হ'ব লাগিব এণ্ড এইটো সৰু হ'ব লাগিলে কি ৱেভ ইউজ কৰিব লাগিব কম ৱেভ লেংথৰ লাইট ইউজ কৰিব লাগিব চ' কম ৱেভ লেংথ মানে যিটো বস্তু দেখি আছা সেই বস্তুটোৰ চাইজৰ ৱেভ লেংথ ইউজ কৰিব লাগিব এতিয়া ইলেক্ট্ৰনৰ কম্পেৰিজনৰ চাইজ যদি তোমাৰ ৱেভ লেংথ দিব লাগে সেইটো গামাৰে হৈ যাব ভিজিবল লাইট চাইট দি এবছলিউটলি নট পচিবল অ'কে বাট গামাৰে মানে কি কম ৱেভ লেংথ মানে কি হাই ফ্ৰিকুৱেঞ্চি এণ্ড আমি জানো ই ইকুৱেল টু এইচ নিউ ৰাইট তাৰমানে হাই এনাৰ্জিৰ হেৰি হৈ গ'ল ফোটন ৰাইট এণ্ড দ্যাট মিনছ ফোটনটোৰ ফ্ৰিকুৱেঞ্চি কি হ'ব ই বাই চি ইকুৱেল টু এইচ নিউ বাই চি মানে হাই মোমেণ্টামৰ ফোটন এতিয়া তুমি ভালকৈ চাব বিচাৰিছা দেন তোমাৰ ইউজ কৰিব লাগিব হাই ফ্ৰিকুৱেঞ্চিৰ হাই এনাৰ্জিৰ ফোটন বাট হাই এনাৰ্জিৰ ফোটনে ভালকৈ আৰু বহুত বেছিকৈ মাৰিব আহি তোমাৰ ইলেক্ট্ৰনত লগে লগে কি হ'ব ইলেক্ট্ৰনৰ পজিশ্যন যে ক'ত যাব most importantly তাৰ মোমেণ্টাম হিউজ চেঞ্জ হ'ব ই যদি বহি আছিল ই এতিয়া দৌৰিব চ' তোমাৰ অৰিজিনেলি যিটো মোমেণ্টাম আছিল ইলেক্ট্ৰনৰ সেইটো আমি নাপাওঁ ৰাইট চ' আমি পজিশ্যন ভালকৈ বিচাৰিছিলোঁ ভালকৈ জানিম কিন্তু আমাৰ মোমেণ্টাম টোটেলি 12টা বাজি গ'ল অ'কে এতিয়া ভাবিছা অ'কে পজিশ্যন আমাৰ ঠিক আছে মোমেণ্টামটো বেছি ডিষ্টাৰ্ব হ'ব নালাগে মোমেণ্টামত বেছি আনচাৰ্টেইনিটি মোমেণ্টাম চেঞ্জ হৈ গৈছে মানে কি যি মোমেণ্টাম আছিল আৰু এতিয়া যি মোমেণ্টাম আছে দুটাৰ মাজত হিউজ ডিফাৰেঞ্চ এই খুন্দা খোৱাৰ কাৰণে ৰাইট চ' আমাৰ সেইটো কি হ'ল আনচাৰ্টেইনিটি ইন মোমেণ্টাম হৈ গ'ল কিমান মোমেণ্টাম আছিল আমি ক'বই নোৱাৰোঁ ৰাইট চ' আমি কি ইউজ কৰিম অ'কে আমি এনেকুৱা ফোটন ইউজ কৰিম যিটোৰ বেছি এনাৰ্জি নাই বা বেছি মোমেণ্টাম নাই চ' ই কম ডিষ্টাৰ্ব কৰিব ৰাইট চ' অ'কে বহুত কম এনাৰ্জিৰ ফোটন দিলোঁ এতিয়া ইলেক্ট্ৰনত লাগিলে ইলেক্ট্ৰন ইমানো মানে বুজিছা মানে ইমান জোৰে ঢকা নাখায় চ' ডেট মিনছ আমাৰ কি ইউজ কৰিব লাগিব
কম পাৱাৰৰ কম এনাৰ্জিৰ ফোটন কম এনাৰ্জিৰ ফোটন মানে কম ফ্ৰিকুৱেন্সিৰ ফোটন এণ্ড দ্যাট মিন্স হাই ৱেভলেংথৰ ফোটন এণ্ড হাই ৱেভলেংথৰ ফোটন মানে ৰেজলিউশ্যনৰ 12টা বাজি যাব তেতিয়া এই ইলেক্ট্ৰনটো পয়েন্ট নহয় এটা ব্লব টাইপৰ দেখা পাম তো ক'ত আছে এক্স্যাক্টলি গম নাপাওঁ মোমেন্টাম এতিয়া বেছি ডিস্টার্ব নহয় কিন্তু পজিশন ডিস্টার্ব হয় নাজানো ক'ত আছে সো এইটো হল মেইন আইডিয়া যে ইভেন এক্সপেৰিমেণ্টেলি আমাৰ পজিশন জানিলে মোমেন্টাম গম নাপাওঁ মোমেন্টাম জানিলে পজিশন গম নাপাওঁ দ্যাট ইজ আনসার্টেনিটি প্ৰিন্সিপল হিডেন ইন ইট কিন্তু আমি পিছত ডিসকাস কৰিম যে আনসার্টেনিটি প্ৰিন্সিপল আমাৰ এক্সপেৰিমেন্টাল ইনকেপেবিলিটি আমি যে নোৱাৰো এক্সপেৰিমেন্টালি ভালকে মেজার কৰিব হেইটোৰ কাৰণে নাহে কিন্তু হেইটো আছে এক্সপেৰিমেন্টত তো ৰিফ্লেক্ট হ'বই বাট আনসার্টেনিটি প্ৰিন্সিপল ইভেন সুপার পাৱাৰফুল এলিয়ান ফিউচাৰিষ্টিক মানে পারফেক্ট মাইক্ৰোস্কোপ ইউজ কৰিলেও ষ্টিল আনসার্টেনিটি প্ৰিন্সিপল থাকিব কিয় এটো ইউনিভাৰ্সাল সেট কৰা তাৰ পিক্সেল সেদিন কৈছো ইউনিভার্সাল যেটো ইউনিভার্সটো যদি আমাৰ এটা মোবাইল হয় এটা ক্যামেৰা হয় আনসার্টেনিটি প্ৰিন্সিপলে তাৰ এটা কি রেজলিউশন ফিক্স কৰি থৈ দিছে এক্সপেৰিমেন্ট যিমান পারফেক্ট হ'ব তোমার মানে তোমার এক্সপেরিমেন্টালি বেটার হব বাট সেই ইউনিভার্সৰ সেট কৰা যেটো রেজলিউশন আছে তাতকে বেটার তুমি কেতিয়াও নোৱাৰা ওকে বাট এইটোৰ পৰা আমি আইডিয়া পাম যে এক্সপেরিমেন্টালি ওখানে কোৱা হয় সো ওকে লেটস সি এতিয়া আমাৰ এইটো রেজলিউশনৰ ফর্মুলা এন্ড রেজলিউশন মানেই হল আনসার্টেনিটি ইন পজিশন কারণ এটা ব্লারিনেস পার্টিকলটো ইয়াত আছে নেকি ইয়াত আছে নেকি ইয়াত আছে নেকি ইয়াত আছে নেকি ইয়াত আছে নাজানো এইটো এটা স্প্রেড আউট এই স্প্রেডটো যিমান বেছি হ'ব কম রেজলিউশন হ'ব রাইট ওকে সো ডেল্টা এক্স টো হল আমাৰ এই যে বস্তুটো এটা পার্টিকল ইয়াত আছে কিন্তু আমি দেখি আছো এনেকুৱা অর ব্রাইটনেস প্লট করলে এনেকুৱা এই বস্তুটো হল আমাৰ কি আনসার্টেনিটি ইন একচুয়াল পজিশন পার্টিকলটো ইয়াত আছে নেকি ইয়াত আছে এক্স্যাক্টলি আমি ক'ব নোৱাৰো সো দ্যাট ইজ আৱাৰ ডেল্টা এক্স গিভেন বাই দিস ইয়াৰ পৰা লেটস সি আমাৰ ওলাই আহে নেকি কি আনসার্টেনিটি ইন মোমেন্টাম এণ্ড তাৰ মাজৰ ৰিলেশ্যন ওকে সো ইয়াত মোমেন্টামৰ আনসার্টেনিটি কিমান হ'ব আনসার্টেনিটি ইলেক্ট্ৰনটোৰ আমি বিচাৰি আছো ইলেক্ট্ৰনৰ মোমেন্টাম আগতে কিমান আছিল এতিয়া কিমান হ'ব তো চোৱা আনসার্টেনিটি কিমান হ'ব যিমান ফোটনে ইলেক্ট্ৰনটোক ডিস্টার্ব দিছে সেই এমাউন্ট অফ হ'ব ৰাইট কিমান জোৰে এতিয়া ধৰা তুমি বহি আছা তোমার মোমেন্টামত আনসার্টেনিটি কিমান হ'ব হেইটো ভাস্কৰে যিমান জোৰে তোমাক ঠকা দিব ম্যাক্সিমাম যেটো দিব হেইটোই হ'ব তোমাৰ ম্যাক্সিমাম আনসার্টেনিটি রাইট সো এতিয়া আমাৰ ইয়াত ইলেক্ট্রনটো ধৰা ইয়াত আছিল এট সার্টেন পয়েন্ট ফোটন বিলাক এনেকুৱা আহি আছে আহি তাত লাগি লাগি স্কেটার হৈ বেলেগ বেলেগ ফালে যাব কিন্তু আমাৰ লেন্সত কিমান আহিব এইটো কোণৰ ভিতৰত যিমান আছে ৰাইট এইটো কোণৰ ভিতৰত যিমান ফোটন আহিব এইটো সো এইটো আমাৰ এইটো আমাৰ মিনিমাম আনসার্টেনিটি কাৰণ এই ফোটনটো চোৱা এই ফোটনটো আহি এনেকুৱা ফোটন আহিছে আহি এনেকুৱা লাগি এইফালে গৈ আছে কিছুমান এইফালেও গৈ আছে বাট সেইবিলাক আমি তাত ক্যাপচাৰ নকৰোঁ সো আমাৰ আনসার্টেনিটি হল এইটো কোণৰ ভিতৰত এণ্ড দ্যাট ইজ মিনিমাম এতিয়া এই এংগলটো হল ε/2 এই ফোটন যে আহি আছে ফোটনটোৰ ওয়েভলেংথ ধৰা ল্যামডা ওকে ফোটনটোৰ ওয়েভলেংথ যদি হয় ল্যামডা দেন আমাৰ এনার্জি কি hc/λ or simply ফোটনটোৰ মোমেন্টাম কি e/c সো
সো কি হল h/λ এইটো হল আমাৰ ফটন যে আহি আছে সিধা তাৰ মোমেন্টাম নাও এইটো আহি ম্যাক্সিমাম কোন ফালে গৈছিল আমাৰ লেন্সৰ ভিতৰত এই ফালে ৰাইট এইটো এংগল তাৰ মানে এই ফটনটোৰ কাৰণে এই ফালে যদি যায় উল্টা ডাইৰেকশনত কি হ'ব খুন্দা মাৰিব ইলেক্ট্ৰনক সো তাৰ মানে কি এই ফালে কিমান খুন্দা মাৰিছে this much বুঝছে কাৰণ এই ডিৰেকশনত এই ফালে কিমান মাৰিছে এইটো আমাক আনসাৰ্টেইনিটি নিদিয়ে তাৰ এনেকুৱা হেৰিত মোমেন্টামৰ এই ফালে তুমি ধৰা এনেকুৱা আছা এটা বস্তু বল আহি এনেকুৱা হৈ যদি স্লাইটলি এনেকুৱা যায় সো তোমাৰ এই ফালে ৰিফ্লেকশন বেছি নহব এইটো আহি যদি এনেকুৱা যায় তাৰ মানে এইটো হিফালে বেছি যাব লাগিব তেতিয়াই ব্যালেন্স হ'ব ৰাইট সো তোমাৰ একচুয়াল মোমেন্টাম চেঞ্জটো হল তোমাৰ এইটোৰ ওপৰত এইফালে হল এই যে মোমেন্টামটো আছিল ফাইনেল তাৰ ই ডিৰেকশনৰ কম্পোনেন্ট সো আমাৰ বেসিক্যালি এই মোমেন্টামটোৰ এইফালে কম্পোনেন্ট ল'ব লাগিব এন্ড দিস ইজ এইটো যদি হয় তোমাৰ ধৰা p then a2 epsilon by 2 a2 p sin epsilon by 2 right a2 p sin epsilon by 2 and so tomar let's say right boli ko amu del p right direction let's say right or plus x equal to ki p sin epsilon by 2 then ইফালেও এটা ইলেকট্রন যাব পারে and that will be exactly opposite so হেইটোৰ কাৰণে del p minus x ধৰা কি হ'ব minus p sin epsilon by 2 so total maximum uncertainty change কিমান আহিল this minus this total plus হৈ যাব that is our total uncertainty and this is just 2p sin epsilon by 2 and p মানে হল h/λ sin epsilon by 2 so এইটো হল আমাৰ কি uncertainty in momentum কারণ এটা ফোটন এইফালে ম্যাক্সিমাম ইমানখিনি গৈছে or এইফালে ইমানখিনি গৈছে so total either redirection change hobo iman or redirection change hobo iman so total change kiman hobo this much heitu he karone sum this minus this hoy double hoy jabo and eitu hobo amar ki uncertainty in momentum and uncertainty in position to amar resolution karone ase so let's see del x into del p kiman hoy so del x hol 1.22 sin lambda by just lambda by 2 sin epsilon by 2 and del p whole 2 h over lambda sin epsilon by 2 so sin epsilon by 2 2 goal lambda goal kiman thakil amar 1.22 times h so a2 roughly which means del x del p greater than h 1.22 h er equal hoy jodi to of course greater than h এইটো delete mari dile and এইটো যদি আরো কিবা দি ডিভাইড কৰি দিও 4 pi দি then of course greater than that so we can say greater than or equal to this and this is h cut by 2 right so yes uncertainty principle yat lukai ase but ami jitu kolu je experimental je amar thora khemota nai heitu uncertainty reason nohoy uncertainty hol amar universe eta principle
এক্সপেৰিমেণ্টেল এই টেলিস্কোপটো এই মাইক্ৰস্কোপটো ইভেন ছুপাৰ পাৰফেক্ট যিকোনো গডে বনালেও কি হ'ব বেষ্ট কোৱাচোন এট বেষ্ট এইটো ইকুৱেল টু এক্সেক্টলি h²/2 হ'ব বেষ্ট এইটো পচিবল বুজিছা মিনিমাল যেটো সেইটো হ'ব তাতকৈ বেটাৰ হ'ব নোৱাৰে তুমি কেতিয়াও এইটোতকৈ কম আনচাৰ্টেনিটি লৈ যাব দ্যাটছ নট পচিবল বুজিছা এট বেষ্ট দিছ এণ্ড আমাৰ লোকৰ কাৰণে ইট ইজ দিছ দ্যাটছ ৱাই চ' মিনিমাম হ'ব h²/2 বেষ্ট পচিবল মেজাৰমেণ্ট কৰিছা পজিশ্যনৰ আনচাৰ্টেইন মোমেণ্টামৰ আনচাৰ্টেইন দুটা মিনিমাইজ কৰি পজিশ্যন এণ্ড মোমেণ্টাম আমি সঁচাকৈ ভালকৈ মেজাৰ কৰিব পাৰোঁ কিমান ভালকৈ য'ত দুটাৰ আনচাৰ্টেইনিটি মে বি ইকুৱেল টু h²/2 হ'ব তাতকৈ বেটাৰ কেতিয়া নহ'ব অ'কে এই এইচ বস্তুটো ছেট বাই দি ইউনিভাৰ্ছ আমাৰ ইউনিভাৰ্ছৰ এইচ 6.62 × 10⁻34 ৰাফলি জুল ছেকেণ্ড বেলেগ ইউনিভাৰ্ছ হ'ব পাৰে সিহঁতৰ মে বি এইচৰ ভেলু আৰু কম বহুত সৰু ইন দেট কেছ তেওঁলোকৰ ইউনিভাৰ্ছত আনচাৰ্টেনিটিও কম হ'ব বস্তুবোৰৰ অ'কে বস্তুবোৰ ক্লাছিকেলৰ নিচিনাই হ'ব প্ৰিচাইজ বাট আমাৰ ইয়াত মে বি আৰু এটা ইউনিভাৰ্ছ থাকিব যাতে এইচৰ ভেলু বহুত ডাঙৰ ইমান ডাঙৰ যে ইভেন মানুহবিলাকো ইয়াত আছে নেকি তাত আছে এট দ্য ছেইম টাইম মই ইয়াত আছোঁ বাহিৰতো আছোঁ তেনেকুৱা হৈ যাব এইচ ইমান ডাঙৰ চ' এইচৰ ওপৰত ডিপেণ্ড কৰে অ'কে চ' ইন প্ৰিন্সিপল দেট ইজ দ্য কেছ চ' আমি কি এটা বস্তুটো তোমালোকে সদায় পাই আহিছা কেমিষ্ট্ৰিত ফাৰ্ষ্ট টাইম ইণ্ট্ৰডিউচড হৈছিল আৰু বস্তুটো ফিজিচিষ্টে ডিছকাভাৰ কৰিছিল হাইজেনবাৰ্গ এণ্ড এইটোৰ মিনিং আছে এইটো এনি পজিশ্যন আৰু এনি মোমেণ্টাম নহয় যদিও আগতে তোমালোকে পাইছিলা যে পজিশ্যন আৰু মোমেণ্টাম নট লাইক ডেট পাৰ্টিকুলাৰ ডিৰেকশ্যনত হ'ব লাগিব যি ডিৰেকশ্যনত এক্স আছে মানে let's write it like this some length into some momentum okay that is h²/2 provided যে এই যে লেন্থ যেটো মেজাৰ কৰি আছা এইটো মোমেণ্টাম যি ডিৰেকশ্যনত আছে সেই ডিৰেকশ্যনৰ কিন্তু চ' এইটো যদি তোমাৰ y হয় এইটো ডেল পি y হ'ব লাগিব এইটো যদি z হয় এইটো ডেল পি z হ'ব লাগিব বেলেগ ডিৰেকশ্যনৰ হ'লে প্ৰব্লেম নাই কিন্তু বুজিছা আমি যদি ডেল এক্স ইনটু ডেল পি জেড কৰোঁ দ্যাট কেন বি গ্ৰেটাৰ দেন ইকুৱেল টু 0 অ'কে আমাৰ পজিশ্যন মেজাৰমেণ্ট এলং এক্স আনচাৰ্টেনিটি এলং পিৰ লগত ৰিলেটেড নহয় দিছ ইজ দ্য প্ৰিন্সিপল পিছত আমি কোৱাণ্টাম মেকানিক্স যেতিয়া কৰিম তেতিয়া এক্সেক্টলি চাম কিয় নহয় বাট ফৰ নাও জাষ্ট ৰিমেম্বাৰ যে সেইকাৰণে ভালকৈ লিখিবা ডেল এক্স ডেল পি এক্সটো তলত লিখিবা অ'কে এক্স ডিৰেকশ্যনৰ পজিশ্যনৰ আনচাৰ্টেনিটি ইজ ৰিলেটেড টু এক্স ডিৰেকশ্যনৰ মোমেণ্টাম নট উইথ ৱাইৰ লগত তাৰ প্ৰব্লেম নাই তোমালোকে পাইছিলা যে উই কেনট মেজাৰ পজিশ্যন এণ্ড মোমেণ্টাম এট দ্য ছেইম টাইম অ'কে সেইটোৰ কাৰণ হ'ল এক্স ডিৰেকশ্যনৰ পজিশ্যনৰ লগত এক্স ডিৰেকশ্যনৰ মোমেণ্টাম আমি প্ৰিচাইজলি মেজাৰ কৰিব নোৱাৰোঁ বাট উই কেন মেজাৰ প্ৰিচাইজলি এক্স ডিৰেকশ্যনৰ পজিশ্যন যদি আমি মেজাৰ কৰোঁ এট দ্য ছেইম টাইম ৱাই ডিৰেকশ্যনৰ মোমেণ্টাম আমি কিন্তু প্ৰিচাইজলি এট দ্য ছেইম টাইম মেজাৰ আমি কৰিব পাৰোঁ ন' ইছ্যুজ উইথ দেট ইজ পাৰফেক্টলি অ'কে চ' ডেল এক্স ডেল পি ৱাই যদি হয় সেইটো জাষ্ট গ্ৰেটাৰ দেন ইকুৱেল টু 0 অ'কে অল ৰাইট নাও চ' ইন জেনেৰেল তিনিটা ইকুৱেশ্যন লিখিব লাগে বাকি কম্বিনেশ্যনবিলাক অল 0 বুজিছা চ' লেটছ এনেকুৱা যদি কিবা এটা লিখোঁ ডেল আৰ আই del p j greater than equal to 0 if I not equal to j.
সো এক্স আর ওয়ান মানে হল ধরা এক্স, পি ওয়ান মানে এক্স, দুটা যদি মিক্স মানে সেম নহয় তার মানে হল আই নট ইকুয়াল টু জে মানে এটা এক্স হলে আন এটা ওয়াই বা জেড তেনেকুৱা। ওকে, এই কম্বিনেশ্যন অল টুগেদাৰ হল আমাৰ আনসাৰ্টেইনিটি প্ৰিন্সিপলৰ ষ্টেটমেণ্ট। তোমালোকৰ ক্লাছিকেল মেকানিক্স ষ্টাৰ্ট হৈছে নেকি? ক্লাছিকেল মেকানিক্স পাইছা নেকি যে হেমিল্টনিয়ান, लाग्रांजिয়ান এইবোৰ হোৱা নাই? ওকে, ন' প্ৰব্লেম, হ'ব। বাট তাৰ পৰা আমাৰ এটা বস্তু জানিব লাগিব যে এই যে আনসাৰ্টেইনিটি প্ৰিন্সিপল আছে, টাইম কিমান হ'ল? ওকে, এনাফ আছে। এটা ধৰা পাৰ্টিকল এটা এনেকুৱা চাৰ্কলত ঘূৰি আছে। ওকে, মোটামুটি ঠিক আছে, চাৰ্কলত ঘূৰি আছে, ফিক্সড চাৰ্কল। ওকে, ফিক্সড ৰেডিয়াছ। এটা ৰিং ধৰা আৰু ৰিঙত কি আছে, মুক্তা টাইপৰ বস্তু এটা ফিক্স হৈ আছে। এই ওলাই আহিব নোৱাৰে, এইফালে এফালে যাব নোৱাৰে, জাষ্ট এনেকুৱা ডিৰেকশ্যনত এই মুভ কৰিব পাৰে। চ' নাও এইটো যদি আমি ধৰা এইটো ডিৰেকশ্যনত এক্স লিখোঁ, এইটো ডিৰেকশ্যনত ৱাই, দেন এট চাৰ্টেইন পইণ্ট তাৰ কি হ'ব, এটা এক্স কোঅৰ্ডিনেট থাকিব, ৰাইট, এণ্ড চাৰ্টেইন ৱাই কোঅৰ্ডিনেট থাকিব। চ' সেইটো হ'ল বেচিকেলি তাৰ কি পজিশ্যন, ইয়াত থাকিলে কিবা বেলেগ বেলেগ হ'ব। চ' দুটা তাৰ কোঅৰ্ডিনেট আছে। প্ৰব্লেমটো কোৱাচোন, এই প্ৰব্লেমটোৰ কিমান ডিমেনশ্যনেল প্ৰব্লেম এইটো? ওকে, 3D তো ইন জেনাৰেল এনিথিং 3Dতকৈ বেছি হ'ব নোৱাৰে, বাট এইটো এই ৰিংটো বৰ্ডৰ ওপৰতে আছে। চ' আমাৰ অবভিয়াছলি এটা ডিমেনশ্যনটো নালাগে। চ' ইন দেখি কেনেকুৱা লাগে 2 ডিমেনশ্যনেল, বাট সঁচাকৈ ইয়াত 2 ডিমেনশ্যনেল মানে কি, দুটা ভেৰিয়েবল আছে, ইণ্ডিপেণ্ডেণ্টলি চেঞ্জ হ'ব। ইয়াত এক্স আৰু ৱাই আমি দেখা পাইছোঁ যে অ'কে, ইয়াত যদি থাকে দেন কিবা বেলেগ x2 হ'ব, y2 হ'ব। চ' দুটা ভেৰিয়েবল চেঞ্জ হৈ আছে, বাট দুটা ইণ্ডিপেণ্ডেণ্ট নেকি আৰু এক্স আৰু ৱাই? এটা যিকোনো এক্স চেঞ্জ কৰি দিব পাৰিবা নেকি ৱাই চেঞ্জ নকৰি? পচিবল নেকি? এক্স চেঞ্জ কৰিবা সেই মুক্তাটোৰ, ৱাই চেঞ্জ নহ'ব, এনেকুৱা পচিবল নেকি? চ' এক্স আৰু ৱাইৰ মাজত কি ৰিলেশ্যন আছে কোৱাচোন এই ৰিঙৰ ওপৰত? কেনেকুৱা প্ৰপৰ্শ্যন, কেনেকুৱা ৰিলেটেড, একজেক্ট ৰিলেশ্যনটো কি জানা আছে তোমালোক? কেনেকুৱা চেঞ্জ হ'ব? এক্স আৰু ৱাই ক'ত থাকিব লাগিব? সদায় এইটোৰ ওপৰত থাকিব লাগিব, মানে এনেকুৱা এক্স আৰু ৱাই হ'ব লাগিব যে কম্বাইন কৰিলে চাৰ্কলৰ ওপৰত থাকে। ডেট মিনছ ৰাইট, এইটো হ'ব লাগিব। আমি এক্স ইণ্ডিপেণ্ডেণ্টলি ৱাই চেঞ্জ নকৰি এক্স চেঞ্জ কৰি দিলে এক্স স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ ইকুৱেল টু আৰ স্কুৱাৰ নহ'ব, এইফালে গুচি যাব, ৰাইট? এক্স চেঞ্জ কৰি দিলোঁ, ৱাই চেঞ্জ নকৰিলোঁ, চাৰ্কলৰ পৰা ওলাই আহিব, বাট দ্যাট ইজ নট এলাউড, ৰাইট? তাৰ মানে কি, ৱাই স্কুৱেৰ ইকুৱেল টু সদায় আৰ স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ হ'ব। আমাৰ এক্সটো চেঞ্জ কৰি দেন আৰ স্কুৱেৰৰ পৰা সেইটো মাইনাছ কৰিলে যিটো পাম এইটো আমাৰ ৱাই স্কুৱেৰ বাই ডিফল্ট হ'ব, ৰাইট? তাৰ মানে প্ৰব্লেমটো 2 ডাইমেনশ্যন যেন দেখা পালেও 2 ডিমেনশ্যনেল প্ৰব্লেম এইটো নহয়, এইটো 1 ডাইমেনশ্যনেল প্ৰব্লেম। অনলি এটা ভেৰিয়েবলে আমি পাৰি চেঞ্জ কৰিব, আইদাৰ এক্স নহ'লে ৱাই, ৰাইট? তুমি ইণ্ডিপেণ্ডেণ্টলি এটা চেঞ্জ কৰিব নোৱাৰা, দুটা পাৰফেক্টলি ডিপেণ্ডেণ্ট হৈ আছে। এক্স চেঞ্জ কৰিলে
accordingly y কিমান চেঞ্জ হ'ব প্ৰিডিফাইন্ড x1 আছিল এতিয়া 2 কৰি দিছা r square minus 2 square ল'ব লাগিব then যেটো আহিব that will be our y square so it's a one dimensional problem right এইটো আমি constraint বুলি জানো constraint এটা লাগিলে dimension এটা কমি আহে for example ধৰা আমি যদি কৈ দিও যে chalk to in this room কিমান dimensional problem যদি একটা পয়েন্ট বুলি ধৰিলো then it's a three dimensional problem three direction যাব এবাৰ যদি আমি কৈ দিও ন এই টেবিলৰ ওপৰত থাকিবই লাগিব then এটো কি হল এটা কনস্ট্ৰেইন্ট লগাই দিছো কন্ডিশন এটা লগে লগে 3 ৰ পৰা কন্ডিশন এটা মাইনাস হৈ 2 হৈ যাব টু ডিমেনশনাল প্ৰবলেম আৰু এটা কনস্ট্ৰেইন্ট লগাইল নহয় এই লাইনত থাকিব then আৰু এটা কনস্ট্ৰেইন্ট মাইনাস হৈ এটো ওয়ান ডিমেনশনাল প্ৰবলেম হৈ যাব ইয়াত তেনেকুৱা হৈছে ফাৰ্স্ট অফ অল বৰ্ডত আছিল সো টু ডিমেনশনাল then এটা কনস্ট্ৰেইন্ট লগাই দিছো ৰিংৰ ওপৰত থাকিব লাগিব সো ওয়ান ডিমেনশনাল সো এনেকুৱা সিচুৱেচনত আমাৰ যে কোঅৰ্ডিনেটস বিলাক আছে এই যে x আৰু y আছে এইবিলাক তো ইউজুয়াল কোঅৰ্ডিনেট কিন্তু আমাৰ কনস্ট্ৰেইন্ট লগাৰ পিছত যেটো ৰিয়েলি ইন্ডিপেন্ডেন্ট যেটো হেতুক আমি ক্যানোনিক্যাল কোঅৰ্ডিনেট বুলি কও এইবিলাক পাবা নাম ইম্পৰ্টেন্ট নহয় এতিয়া সো আমাৰ ক্যানোনিক্যাল কোঅৰ্ডিনেট ইয়াত এটা কোঅৰ্ডিনেট হ'ব পাৰে ধৰা এইটো লাইনৰ লগত কত আছে তাৰ এংগলটো জাস্ট সো পার্টিকল যদি ইয়াত আছে তোমাক জাস্ট এংগল দি দিলে তুমি কবা কত আছে বুইছা ধৰা তোমাক দি দিছো যে এংগলটো কোৰ পৰা মেজার কৰিবা obviously টু ডিফাইন্ড আছে এন্ড দেন মই কৈছো যে পার্টিকল টু 45 ডিগ্ৰীত আছে দেন ইয়াৰ পৰা এক্স্যাক্টলি 45 ডিগ্ৰীত যাবা ওকে পার্টিকল টু ইয়াত আছে সো এই যে এংগল থিটা এইটো এই প্ৰবলেমৰ কি generalized coordinate canonical নহয় generalized coordinate তাৰ মানে x আৰু y টো ফেক আছিল লাগে যেন দুটা কোঅৰ্ডিনেট বাট দুটা নহয় আমাৰ এইটো প্ৰবলেম ওয়ান ডিমেনশনাল তো সো এটাই ভেৰিয়েবল লাগে যেটো একচুয়াল কি হ'ব তাৰ কোঅৰ্ডিনেট হ'ব সো এইটো ক্ষেত্ৰত এই যে এংগল কোন এংগলত আছে এটাই ভেৰিয়েবল জাস্ট এংগল এইটো দি দিলে আমি পাই যাম সো angle 2 হল আমার actual coordinate correspondingly momentum নহয় angular momentum হৈ যাব তাৰ generalized momentum so এনেকুৱা আৰু in that case কি হয় del theta into del এই theta direction angular momentum এই দুটাৰ মাজতো uncertainty principle থাকিব and in general যদি কও theta নহয় some q হল আমাৰ এটা প্ৰবলেমৰ generalized coordinate তাৰ corresponding pq হল generalized momentum then হেই দুটাৰ মাজত uncertainty principle থাকিব so not just xpx ypy zpy any generalized coordinates কি বস্তু এটা एग्जांपल দি আমি তোমাক কৈছো যে x আৰু y এনে coordinates theta to ইয়াত generalized coordinate so তাৰ corresponding generalized momentum কি angular momentum so এই তেনেকুৱা ক্ষেত্ৰত কি হয় হেই theta আৰু তাৰ angular momentumৰ মাজতো uncertainty principle থাকিব তেনেকুৱা এনি আদাৰ প্ৰবলেমত গলে generalized coordinate টো উলিয়াই লবা তার corresponding generalized momentumৰ লগত কি হ'ব uncertainty principle থাকিব so uncertainty principle just normal coordinates এ নহয় any generalized coordinate uncertainty principle valid বুজিছা and এইবিলাক আমি quantum mechanics যেতিয়া গৈ হোমাম ভালকে এইবিলাকৰ origin গম পাবা কৰ পৰা কি হৈ আছে So I think that's enough for today.